শিক্ষকৰ ৰূপত বিটিৰ প্ৰধান প্ৰমোদ বড়ো, শ্ৰেণীকোঠাত শিক্ষাৰ্থীসকলৰ মাজত প্ৰমোদ বড়ো। আজি চিৰাঙৰ ৰুণিখাটা এইচ এছ স্কুল পৰিদৰ্শন কৰে বিটিৰ প্ৰধানগৰাকীয়ে। বিদ্যালয়খনত উপস্থিত হৈ ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰে প্ৰমোদ বড়োৱে। বিদ্যালয়খনত উপস্থিত হৈ ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞান পৰীক্ষা কৰি সুন্দৰ অভিজ্ঞতা লাভ কৰে বিটিআৰ প্ৰধানগৰাকীয়ে। ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষণৰ প্ৰতি থকা আগ্ৰহ দেখি আপ্লুত হৈ পৰে বিটিআৰ প্ৰধানগৰাকীয়ে। ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যৎ জীৱনৰ বাবে শুভেচ্ছা জনায় বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে। ডিজিটেল ডেস্ক, টিএনএল নিউজ।